পিছত অলপ দিয়াৰ আগতে বহুলক আৰু মধ্যমা উলিওৱা। ফাৰ্ষ্টত আমাৰ কি উলিয়াব লাগে, বহুলক। বহুলক আমাৰ কিমান, কোনটো আটাইতকৈ বেছি আছে চাব লাগিব। ইয়াত থ্ৰী এটা আছে, দুটা আছে, এটা তিনিটা, আৰু চাৰি আছে, এটা এটাই আছে, পাঁচকেইটা আছে, এটা দুটা তিনিটা চাৰিটা, তাৰমানে পাঁচ আটাইতকৈ বেছি আছে। সেইকাৰণে আমাৰ বহুলক কিমান হ'ব, এতেকে বহুলক কিমান হ'ব, ফাইভ। কাৰণ ফাইভ এবাৰ আছে, দুবাৰ আছে, তিনিবাৰ আছে, চাৰিবাৰ আছে, সেইকাৰণে বহুলক কিমান হ'ব আমাৰ, পাঁচ। এতিয়া আমি কি ওলাব লাগিব, মধ্যমাটো ওলাব লাগিব। মধ্যমা ওলাবৰ কাৰণে আগত আমাৰ কি কৰিব লাগিব, সৰুৰ পৰা ডাঙৰ সজাব লাগিব। যেনেকৈ আমি ফাৰ্ষ্টত থ্ৰী লিখিম, ইয়াত এটা থ্ৰী আছে, ইয়াত এটা থ্ৰী আছে, ইয়াত এটা থ্ৰী আছে, থ্ৰী আছে, থ্ৰী আছে। নেক্সট কি হ'ব আমাৰ, ফ'ৰ, ফ'ৰ এটাই আছে, সেইকাৰণে ফ'ৰ এটাই লিখিম। ফাইভ আমাৰ কিমানটা আছে, চাৰিটা, ফাইভ ইনটু ফাইভ কমা ফাইভ কমা ফাইভ। ছিক্স কেইটা আছে, এটা আৰু ইয়াত এটা, দুটা আছে, ছিক্স দুটা। লাষ্ট কি আছে আমাৰ, ছেভেন, ছেভেন এটা লিখিম। আমি চাব লাগিব কিমান হৈছে, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ, তাৰমানে টোটেল এন কিমান হৈছে, ইলেভেন। তাৰমানে এনটো আমাৰ কি, ইভ অড ওলাইছে, তাৰমানে এনটো আমাৰ কি, অযুগ্ম সংখ্যা। এতেকে মধ্যমা কি পাওঁ, মধ্যমা কি আছিল, ফৰ্মুলাটো অড হ'লে এন প্লাছ ওৱান বাই টুত অবজাৰ্ভেশ্যন নম্বৰ এতম পথ, তাৰমানে কিমান, এন প্লাছ ওৱান বাই টু, এন কিমান আছে আমাৰ, ইলেভেন, ইলেভেন প্লাছ ওৱান বাই টু কিমান হ'ব, তম পথ কিমান হ'ব, টুৱেলভ বাই টু, ছিক্স মানে ছয়তম পথ, ছয়তম পথ আমাৰ কি আছে চাব লাগিব, এক দুই তিনি চাৰি পাঁচ ছয়, তাৰমানে এই পাঁচটো, তাৰমানে এতেকে মধ্যমা কিমান হ'ব, মধ্যমা ইকুৱেল টু কি হ'ব, ফাইভ। এনচাৰ হ'ব আমাৰ ফাইভ কমা ফাইভ, বহুলোকৰ ফাইভ ওলাইছে, মধ্যমা ফাইভ। নেক্সট এটা কুৱেশ্যন আছে, এটা ৰুম যদি ৰুম এটা দীঘ প্ৰস্থ উচ্চতা থ্ৰী টু টু ইচ টু ওৱান অনুপাতত থাকে, তেন্তে আয়ত আৰু আয়তন আছে থ্ৰী জিৰ' ছেভেন টু মিটাৰ কিউব, তেন্তে প্ৰস্থ কিমান, তাৰমানে আমি ধৰোঁ দীঘ প্ৰস্থ উচ্চতা কিমান আছে, থ্ৰী এক্স কমা টু এক্স আৰু এক্স, তাৰমানে তিনিটা পূৰণ কৰিলে কিমান হ'ব, থ্ৰী জিৰ' ছেভেন টু, তাৰমানে এইটো আয়তন দিছে, আয়তন দীঘ পূৰণ প্ৰস্থ পূৰণ উচ্চতা, তাৰমানে কিমান হ'ব, তিনি দুগুণে ছিক্স, থ্ৰী টু জিৰ' ছিক্স এক্স, ছিক্স এক্স কিউব হ'ব, এইফালে থ্ৰী জিৰ' ছেভেন টু, তাৰমানে এক্স কিউব আমাৰ কিমান হ'ব, থ্ৰী জিৰ' ছেভেন টু বাই ছিক্স, এই কিমান হ'ব, এক্স কিউব ইকুৱেল টু কাটি কাটি কৰিলে ছিক্স ফাইভ জা থাৰ্টি, ছিক্স ওৱান জা ছিক্স, ছিক্স টু জা টুৱেল্ভ, তাৰমানে ফাইভ হাণ্ড্ৰেড টুৱেল্ভ, তাৰমানে এক্স কিমান হ'ব, কিউব ৰুট অফ ফাইভ হাণ্ড্ৰেড টুৱেল্ভ, ফাইভ হাণ্ড্ৰেড টুৱেল্ভ মানে কি, এক্স ইকুৱেল টু কাৰ কিউব হয়, এইট কিউব, তাৰমানে কি হ'ব, এইট ইনটু এইট ইনটু এইট কৰিলে কিমান হয়, এইট ইনটু এইট ইনটু এইট কৰিলে কিমান হয়, ফাইভ হাণ্ড্ৰেড টুৱেল্ভ, তাৰমানে এইটো মই চাব লাগিব, তাৰমানে এইটো কিউব ৰুট কিমান হ'ব, এইট, তাৰমানে এক্স এইট ওলাইছে, তাৰমানে এতিয়া আমাৰ প্ৰস্থ কিমান আছিল, টু এক্স, এতেকে কি হ'ব, প্ৰস্থ, প্ৰস্থ কিমান হ'ব, এইট এক্স, তাৰমানে কিমান হ'ব, এইট এক্স মানে কিমান, এইট, দেখিব এইট ইনটু এইট কিমান হ'ব, ছিক্সটি ফ'ৰ, এনচাৰ এইট ইনটু এইট, চৰি এক্স ইকুৱেল টু এইট ওলাইছে ন, এতিয়া প্ৰস্থ আছিল আমাৰ কিমান, টু এক্স, চৰি প্ৰস্থ আছিল আমাৰ কিমান, প্ৰস্থ আছিল আমাৰ টু এক্স, টু এক্স, তাৰমানে টু ইনটু এইট, তাৰমানে কিমান হ'ব, ছিক্সটিন মিটাৰ, এনচাৰ হ'ব বি। নেক্সট কুৱেশ্যন আছে আমাৰ, মাধ্য মিন, মাধ্য মানে মিন কিমান হ'ব, এনচাৰ মিন কিমান হ'ব, টু প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ছিক্স প্লাছ ছেভেন, এতিয়া ইয়াত কিমানটা আছে, এক দুই তিনি চাৰি পাঁচ ছয় ছটা আছে, ইয়াত তোমাৰ প্লাছ কৰিলে কিমান হ'ব, ফাইভ এইট টুৱেল্ভ এইটিন প্লাছ টুৱেণ্টি ফাইভ বাই ছিক্স, এতিয়া আমি হৰণ কৰিলে কি হয় চাওঁ, ছিক্স দিয়ে আমি টুৱেণ্টি ফাইভক হৰণ কৰিলে ছিক্স ফ'ৰ যা টুৱেণ্টি ফ'ৰ, ওৱান থাকিব পইণ্ট দিলে কি হ'ব, জিৰ' ছিক্স ওৱান যা ছিক্স, তাৰপিছত কি হ'ব, ফ'ৰ যিটো পইণ্ট দি আছে এটা জিৰ' আহিব, ছিক্স ছিক্স যা থাৰ্টি ছিক্স, আকৌ ফ'ৰ এটা জিৰ' নাহিব, আকৌ ছিক্স ছিক্স যা থাৰ্টি ছিক্স, আকৌ ফ'ৰ আহিব, আকৌ এনেকৈ গৈ থাকিব, তাৰমানে ফ'ৰ পইণ্ট ওৱান ছিক্স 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 এনেকৈ গৈ থাকিব, তাৰমানে কি হ'ব পাৰিম, ফ'ৰ পইণ্ট ওৱান ছেভেন, তাৰমানে ফ'ৰ পইণ্ট ওৱান ছেভেন মানে এক নম্বৰটো এনচাৰ হ'ব, ফ'ৰ পইণ্ট ওৱান ছেভেন, সেইটো